নমস্কাৰ বন্ধু বান্ধৱীসকল চিন্টু এডুকেশ্যন চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত ডিৰেক্টৰেট অফ মেডিকেল এডুকেশ্যন DME যি 79টা ভ্যাকেন্সি ওলাইছিল আপোনালোকে তাত কিদৰে অনলাইন কৰিব অলৰেডি অনলাইন লিংক এক্টিভেট হৈ গৈছে গতিকে কিদৰে অনলাইন কৰিব মই ইয়াত আপোনালোক ষ্টেপ বাই ষ্টেপ দেখুৱাম গতিকে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰিব লওক প্ৰথমে এটা যিকোনো গুগল ব্ৰাউজাৰত যাওক আৰু তাত অফিচিয়েল ৱেবছাইট www.dme.assam.gov.in গুগলত সার্চ কৰাৰ পিছত আপোনালোকক অফিচিয়েল ৱেবছাইটটো দেখা পাব যেটো প্ৰথম আছে DME আসাম আপোনালোকে সেই প্ৰথম লিংকটোত ক্লিক কৰি দিব লাগিব ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইন্টাৰফেস দেখা পাব য'ত লিখা আছে গভৰ্নমেণ্ট অফ আসাম হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ ডিৰেক্টৰেট অফ মেডিকেল এডুকেশ্যন এইটো হৈছে অফিচিয়েল পেজ তলত অলপ স্ক্ৰল ডাউন কৰিলে দেখা পাব যে লেটেষ্ট অপচনটো তাত তলত লিখা আছে ক্লিক হিয়াৰ টু এপ্লাই এই যেটো প্ৰথম লিংক দেখা পাইছে লেটেষ্টৰ হেতুত আপোনালোকে ক্লিক কৰিব লাগিব 12 বছৰ পৰা ইয়াৰ অনলাইন লিংক এক্টিভেট কৰি দিছে গতিকে প্ৰথম লিংকটো আপোনালোকে ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইন্টাৰফেস দেখা পাব গভৰ্নমেণ্ট অফ আসাম হেল্থ এণ্ড ৱেলফেয়াৰ ফেমিলি ডিৰেক্টৰেট অফ মেডিকেল এডুকেশ্যন ক্লিক হিয়াৰ টু এপ্লাই অনলাইন ফৰ দ্য গ্ৰেড 3 নন টেকনিক্যাল পোষ্ট অফ লখিমপুৰ মেডিকেল কলেজ এতে ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইন্টাৰফেস দেখা পাব আছে গভৰ্নমেণ্ট অফ আসাম লখিমপুৰ মেডিকেল কলেজ এণ্ড হস্পিটাল নৰ্থ লখিমপুৰ আপোনালোকে ইয়াত দেখা পাব হোম এপ্লিকেশন ফৰ্ম লগিন আপোনালোকে সেই প্ৰথম এপ্লিকেশন ফৰ্ম যেটো অপচন আছে হেতু ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত ইয়াত অনলাইনৰ ইনস্ট্ৰাকচন খিনি নিকতে দি আছে কেনেকুৱা কি কৰিব লাগিব বা ফটো সাইজ সিগনেচাৰ সাইজ কিমান কেবিৰ ভিতৰত হ'ব লাগিব ইয়াত সকলো ইনস্ট্ৰাকচন খিনি দি আছে ভালদৰে পঢ়ি ল'ব তাৰ পিছত আপোনালোকে নেক্সট যেটো অপচন আছে নেক্সট ক্লিক কৰিব ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইন্টাৰফেস দেখা পাব য'ত আপোনালোকৰ কলেজ নেম কোনখন কলেজৰ পৰা ইয়াত যে লখিমপুৰ মেডিকেল কলেজ আছে হেতু দেখা পাব তাত তাৰ পিছত সিলেক্ট গ্ৰেড 3 নন টেকনিক্যাল পোষ্ট আপোনালোক কোনবোৰ পোষ্টত এপ্লাই কৰিব নন টেকনিক্যাল যেটো আছে নন টেকনিক্যাল এটা অপচন পাব হেতু সিলেক্ট কৰিব লাগিব তাৰ পিছত যিবোৰ ভ্যাকেন্সি ওলাইছিল বিভিন্ন ডিপাৰ্টমেন্টত ইয়া আপোনালোক যিবোৰ পোষ্টত এপ্লাই কৰে ইয়াত সিলেক্ট কৰি ল'ব লাগিব একাউন্টেন্ট এসিস্ট্যান্ট কেশিয়াৰ লোৱাৰ ডিভিজন এসিস্ট্যান্ট কম্পিউটাৰ অপাৰেটৰ কাম ক্লাৰ্ক ডিটিপি অপাৰেটৰ ষ্টেনোগ্ৰাফাৰ ড্ৰাইভাৰ স্টোৰ কিপাৰ কাম ক্লাৰ্ক ৰেকৰ্ড ক্লাৰ্ক কোডিং ক্লাৰ্ক ল্যাবৰেটৰী এসিস্ট্যান্ট বিভিন্ন আছে যিবোৰত এপ্লাই কৰে হে পোষ্টবোৰ সিলেক্ট কৰি ল'ব লাগিব ইয়াত মই সিলেক্ট কৰি লৈছো সিলেক্ট কৰাৰ পিছত এনেকুৱা এটা ইন্টাৰফেস হ'ব য'ত যিবোৰ পোষ্টত আপোনালোকে এপ্লাই কৰিছিল বা যিবোৰ সিলেক্ট কৰিলে এইবোৰ ওপৰত দেখাব তাৰ পিছত আপোনালোকৰ নাম দিব লাগিব ফাদাৰ্স নেমস মাদাৰ্স নেমস তাৰ ফাদাৰ মাদাৰ এড্ৰেছ দিব লাগিব তাৰ পৰা জেন্ডাৰ সিলেক্ট কৰিব লাগিব ডেট অফ বাৰ্থ তাৰ পিছত ডেট অফ প্লেস অফ বাৰ্থ পুলিশ ষ্টেচন ডিস্ট্ৰিক্ট এড্ৰেছ মোবাইল নম্বৰ ইমেইল ক্যাটাগৰী ৰিলিজিয়ন সকলোখিনি দিব লাগিব আৰু এডুকেশ্যন কোৱালিফিকেশন দিব লাগিব আৰু কোনোবা ঘৰত গভৰ্নমেণ্ট জব কৰা কোনোবা আছে নেকি বা PWD হয় নেকি সকলোবোৰ ইয়াত অপচন আছে আপোনালোকে দেখা পাব তাৰ পিছত ইয়াত সিগনেচাৰ আৰু ফটোটো আপোনালোকে আপলোড কৰিব লাগিব 100 পিক্সেল টু 180 পিক্সেল হ'ব লাগিব তাৰ পিছত ফিল আপ কৰাৰ পিছত এনেকুৱাকৈ দেখা পাব য'ত আপোনালোকৰ এপ্লিকেশন নম্বৰটো আছে গতিকে এপ্লিকেশন নম্বৰটো আপোনালোকে ৰাখিব লাগিব আৰু লগতে পাসওয়ার্ডটো ৰাখিব লাগিব যিবোৰ আপোনালোকৰ পিছত এডমিট কাৰ্ড উলিয়াওতে প্ৰয়োজন হ'ব গতিকে ভিডিঅ'টো এইখিনি আছিল ধন্যবাদ